নমস্কার স্টুডিওত মই পরিমিতা আৰু এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আগন্তুক নিৰ্বাচনক লৈ জাৰি কৰা হৈছে নতুন নীতি নিয়ম পাৰ্টিয়ে মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব পাৰিব দুজন ব্যক্তি আৰু ঘৰে ঘৰে চলোৱা প্ৰচাৰ পাৰ্টি হমুত পাঁচজন ব্যক্তিহে উপস্থিত থাকিব পাৰিব আমি জনায়ে আছো আগন্তুক নিৰ্বাচনক লৈ কি কি নতুন নিয়ম জাৰি কৰা হৈছে এই সম্পৰ্কে লৈ আহিছো অধিক খবৰ পাৰ্টিয়ে মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব পাৰিব কেৱল দুজন ব্যক্তি আৰু যেতিয়া ঘৰে ঘৰে যেতিয়া প্ৰচাৰ চলোৱা হয় একোজন পাৰ্টিয়ে তেতিয়া আপোনালোকে পাৰ্টি হহ মুঠ পাঁচজন লোকে উপস্থিত থাকিব পাৰিব বা কোনো ঘৰত প্ৰচাৰ চলাবলৈ যোৱাৰ সময়ত পাৰ্টি হহ মুঠ পাঁচজনে যাব পাৰিব আৰু ভোট গ্ৰহণৰ সময়সীমা এঘণ্টালৈ বৃদ্ধি কৰা হৈছে আন এক খবৰ ভোট গ্ৰহণৰ সময়সীমা এঘণ্টালৈ বৃদ্ধি লগতে স্পৰ্শকাতৰ ভোট কেন্দ্ৰত ৱেব কাষ্টিঙৰ ব্যৱস্থা কৰা হৈছে সকলো নির্বাচনী বিষয়াক প্রদান করা হব কোভিড ভ্যাকসিন এপযোগে অভিযোগ দিব পাৰিব ভোটারে লগতে আশির বছর ঊর্ধ্বর ভোটার সকলে পোস্টেল বেলটর সুবিধা লব পাৰিব অসমত স্থাপন করা হব 33,000 অধিক ভোট কেন্দ্র সকলো পোলিং স্টেশন গ্রাউন্ড ফ্লোরত হওয়াটো বাধ্যতামূলক ভোট কেন্দ্র সমূহত হাত ধোয়ার ব্যবস্থা থাকিব লাগিব তিনিটা পর্যায়ত রাজ্যত অনুষ্ঠিত হব নির্বাচন ইয়ারে কেতবোৰ নীতি নিয়ম কোভিড নাইন্টিনক লৈ লোৱা হৈছে কিয়নো কোভিড নাইন্টিনৰ মহামাৰী বৰ্তমানেও মষিমূৰ হোৱা নাই বা হ্ৰাস পোৱা নাই এইখন পৃথিৱীৰ পৰা তাৰ বাবে কোভিড নাইন্টিনৰ প্ৰট'কল অনুসৰি আগন্তুক নিৰ্বাচনক লৈ জাৰি কৰা হৈছে নতুন নীতি নিয়ম আৰু কি কি নতুন নিয়ম জাৰি কৰা হৈছে এই সন্দৰ্ভত লৈ আহিছোঁ অধিক খবৰ প্ৰাৰ্থীয়ে মনোনয়ন দাখিলৰ সময়ত কেৱল দুজন ব্যক্তিহে উপস্থিত থাকিব পাৰিব আৰু ঘৰে ঘৰে প্ৰচাৰ কৰাৰ সময়ত প্ৰাৰ্থীসহ মুঠ পাঁচজন লোকে উপস্থিত থাকিব পাৰিব লগতে আন এক গুৰুত্বপূৰ্ণ খবৰ ভোট গ্ৰহণৰ সময়সীমা বৃদ্ধি কৰা হৈছে এঘণ্টা আৰু বৃদ্ধি কৰা হৈছে পূৰ্বে যি সময় আছিল সেই সময়তকৈ এঘণ্টা বৃদ্ধি কৰা হৈছে আৰু চেঞ্চিটিভ এৰিয়া অৰ্থাৎ স্পৰ্শকাতৰ ভোট কেন্দ্ৰত ৱেব কাষ্টিঙৰ ব্যৱস্থা কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে ৱেব কাষ্টিঙৰ ব্যৱস্থা থাকিব আৰু সকলো নিৰ্বাচনী বিষয়াক কোভিড নাইন্টিনৰ যি ভেকচিন কোভিড ভেকচিন দিয়া হ'ব আৰু এপযোগে অভিযোগ দিব পাৰিব প্ৰতিজন ভোটাৰে যদিহে কিবা সমস্যা হয় সেই ভোটাৰসকলে দিব পাৰিব এপযোগে তেওঁলোকৰ অভিযোগ আৰু 80 বছৰ ঊৰ্ধ্বৰ ব্যক্তিসকলৰ বা বৃদ্ধসকলৰ বাবে পোষ্টেল বেলটৰ সুবিধা দিয়া হৈছে আমি জনাই আছোঁ এই মুহূৰ্তত 80 বছৰ ঊৰ্ধ্বৰ ভোটাৰসকলে ভোট কেন্দ্ৰলৈ নাহি তেওঁলোকে পোষ্টেল বেলটযোগে তেওঁলোকে ভোট দিব পাৰিব তাৰোপৰি অসমত স্থাপন হ'ব 33,000 অধিক ভোট কেন্দ্ৰ সকলো পোলিং ষ্টেচন গ্ৰাউণ্ড ফ্ল'ৰত হোৱাটো বাধ্যতামূলক আন এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা সকলো পোলিং ষ্টেচন গ্ৰাউণ্ড ফ্ল'ৰত হোৱাটো বাধ্যতামূলক আৰু ভোট কেন্দ্ৰসমূহত হাত ধোৱাৰ ব্যৱস্থা কৰিব লাগিব যিহেতু ইলেক্ট্ৰনিক মেচিন থাকিব আৰু তাতে গৈ আপুনি প্ৰেছ কৰিব লাগিব কোনটো দলক আপুনি ভোট দিছে কোনজন প্ৰাৰ্থীক আপুনি ভোট দিছে গতিকে প্ৰতিজন লোকে হাত ধোৱাটো প্ৰয়োজন হ'ব প্ৰতিজন ভোটাৰে হাত ধোৱাটো প্ৰয়োজন হ'ব কিয়নো এইবাবে হাত ধোৱাটো প্ৰয়োজন হ'ব কিয়নো কোভিড নাইন্টিনৰ সংহাৰ বৰ্তমানলৈ মাৰ যোৱা নাই গতিকে ইয়াতে যিসমূহ নীতি নিৰ্দেশনা জাৰি কৰা হৈছে কেতবোৰ গুৰুত্বপূৰ্ণ নীতি নিৰ্দেশনা বুলি ক'ব লাগিব আৰু এই গুৰুত্বপূৰ্ণ নীতি নিৰ্দেশনাসমূহ কেৱল কোভিড নাইন্টিনৰ সংসাৰৰ বাবে এনেধৰণৰ কৰা হৈছে যাতে কোভিডৰ প্ৰট'কল কোভিড নাইন্টিনৰ প্ৰট'কল অনুসৰি ভোটদান কৰি জয়যুক্ত কৰিব পাৰে আপোনাৰ প্ৰিয় প্ৰাৰ্থীজনক আৰু ভোট কেন্দ্ৰসমূহত যিহেতু হাত ধোৱাৰ ব্যৱস্থা থাকিব লাগিব আৰু তিনিটা পৰ্যায়ত হ'ব নিৰ্বাচন 27 মাৰ্চ, 1 এপ্ৰিল, 2021 আৰু 6 এপ্ৰিল, 2021 অৰ্থাৎ বিহুৰ পূৰ্বে নিৰ্বাচন অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ৰ তৃতীয় পৰ্যায়ৰ আৰু প্ৰতিটো পৰ্যায়তে এই কোভিড প্ৰট'কলসমূহ মানিব লাগিব ভোটাৰসকলেও মানিব লাগিব ভোটাৰৰ লগতে আপুনি যিসকল তাতে অফিচাৰ থাকিব পোলিং অফিচাৰ প্ৰিজাইডিং অফিচাৰ থাকিব নিৰাপত্তাৰক্ষী থাকিব আৰু সকলোৱে এই সকলো নীতি নিয়ম মানি চলিব লাগিব মনত ৰাখিব কোভিড নাইন্টিনৰ সংহাৰ এই বিশ্বৰ পৰা বৰ্তমানেও মাৰ যোৱা নাই গতিকে আগন্তুক নিৰ্বাচন আহি আছে আপোনাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ যাওঁতে আপুনি কোভিড নাইন্টিনৰ প্ৰট'কলসমূহ মানি চলাটো আপোনাৰ বাবে ভাল হ'ব আন 10জন ব্যক্তিৰ বাবে ভাল হ'ব কিয়নো ভোটদান কৰিবলৈ কেৱল আপুনি নাযায় আপোনাৰ সমষ্টিটোৰ আশে পাশে যিমান ভোটদান কেন্দ্ৰ আছে প্ৰতিটো ভোট
ভোটদান কেন্দ্রলৈ বহু লোক যাব আপোনাৰ লগতে আপোনাৰ পৰিয়ালটো যাব আপোনাৰ সুবুৰিয়া যাব আপোনাৰ গাঁওখনৰ লোক যাব আপোনাৰ অঞ্চলটোৰ লোক যাব গটিকে লগতে তাতে থাকিব দিনে ৰাতিয়ে কষ্ট কৰা হে প্ৰিজাইডিং অফিচাৰ পোলিং অফিচাৰ আৰু জৰুৰীকালীন সেৱাত নিয়োগ হৈ থকা নিৰাপত্তা ৰক্ষীসকল গটিকে হে সকল লোকে জনসাধাৰণৰ কল্যাণৰ অৰ্থে জনসেৱা কৰিবৰ বাবে যিসকলে অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু আগন্তুক যি নিৰ্বাচন আগন্তুক নিৰ্বাচন বুলিয়ে নহয় প্ৰতিটো নিৰ্বাচনত সেইসকলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে তেওঁলোকে অতি শৃংখলাবদ্ধভাৱে যিহেতু ভোট গ্ৰহণ কেন্দ্ৰত তেওঁলোক থাকিব গতিকে এজন নাগৰিক হিচাপে প্ৰতিজন ভোটদাতাই এনেধৰণে কোভিড-19 প্ৰট'কলসমূহ মানি চলি ভোটদান কৰিবলৈ যাব লাগিব আৰু এয়া সকলোৰে বাবে এয়া এটা নিৰ্বাচনীৰ আগন্তুক নিৰ্বাচনক লৈ এয়া নতুন নিয়ম জাৰি কৰা হৈছে সকলোৱে জানে কোভিড-19 পুনৰ গা কৰি উঠিছে বিশ্বত গতিকে সকলোৱে এনেধৰণে কোভিড-19 সকলো প্ৰট'কল মানি ভোটদান কৰিবলৈ যাওক আৰু নিজকে এজন সচেতন নাগৰিক হিচাপে পৰিচয় দিয়ক আমি জনাই আছোঁ এই আগন্তুক নিৰ্বাচনক লৈ জাৰি কৰা হৈছে নতুন নিয়ম প্ৰাৰ্থীয়ে মনোনয়ন দাখিলৰ বাবে দাখিলৰ সময়ত উপস্থিত থাকিব পাৰিব কেৱল দুজন ব্যক্তি ঘৰে ঘৰে চলোৱা প্ৰচাৰত প্ৰাৰ্থীসহ মুঠ 5 জন লোক উপস্থিত থাকিব পাৰিব ভোট গ্ৰহণৰ সময় 1 ঘণ্টালৈ বৃদ্ধি স্পৰ্শকাতৰ ভোট কেন্দ্ৰত ৱেব কাষ্টিঙৰ ব্যৱস্থা থাকিব সকলো নিৰ্বাচনী বিষয়াক প্ৰদান কৰা হ'ব কোভিড ভেকচিন এপ যোগে আপুনি অভিযোগ দাখিল কৰিব পাৰিব আৰু প্ৰতিজন ভোটাৰে পাৰিব আৰু 80 বছৰ ঊৰ্ধৰ ভোটাৰসকলে পোষ্টেল বেলটৰ সুবিধা ল'ব পাৰিব অসমত স্থাপন হ'ব 33,000 আৰু অধিক ভোট কেন্দ্ৰ সকলো পোলিং ষ্টেচন গ্ৰাউণ্ড ফ্ল'ৰত হোৱাটো বাধ্যতামূলক আৰু ভোট কেন্দ্ৰসমূহত হাত ধোৱাৰ ব্যৱস্থা থাকিব লাগিব